মানুহতকৈও বিশ্বাসী হৈছে চৰাই, যিয়ে আখৰে আখৰে কথা শুনে, ঈশ্বৰকো প্ৰাৰ্থনা কৰে। ভাতৰ ঈশ্বৰ ভক্তি দেখিলে আপুনি তপথ মানিব। প্ৰথমে এই দৃশ্যলৈ আপুনি মন কৰক। ভিডিঅ'টিত এগৰাকী বৃদ্ধাই গোসাঁই ঘৰত এইদৰে প্ৰাৰ্থনা কৰি আছে। ঈশ্বৰ ভক্তিত নিমজ্জিত হৈ আছে বৃদ্ধাগৰাকী। বৃদ্ধাগৰাকীৰ কোচত আলসুৱাকৈ এইদৰে বহি আছে এইটো ভাত চৰাই। শুনি দেখি আপুনিও আচৰিত হ'ব। বৃদ্ধাগৰাকীয়ে যিমানেই মন্ত্ৰোচ্চাৰণ কৰি আছে, এই ভাতটোৱেও সিমানেই মন্ত্ৰোচ্চাৰণ কৰি গৈছে। প্ৰতিটো শ্লোক এইদৰে আওৰাই গৈছে ভাতটোৱে। ভাত চৰাই মন্ত্ৰ পাঠৰ এই ভিডিঅ'টি এতিয়া ভাইৰেল হৈ পৰিছে ছ'চিয়েল মিডিয়াত। আৰু সকলোৱে এই বৃদ্ধাগৰাকী আৰু ভাততি প্ৰশংসাৰে উপচাই পেলাইছে ছ'চিয়েল মিডিয়াত। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।